বল আমি দেখোর হকে প্রাণ লাগি যুঁজ করি আমি দেখোর হকে প্রাণ লাগি যুঁজ করি আমি দেখোর মান রাখিবে আমি দেখোর মান রাখিবে আমি হংসল বলাইছো আমি হংসল বলাইছো মুকলক আমি দেখোর পড়া সেটি পঠাম মুকলক আমি দেখোর পড়া সেটি পঠাম জয় অসম মাতৃ নমস্কার, আজি 24 নৱেম্বৰ। আজিৰ দিনটো সমগ্ৰ অসমতে বীৰ সেনা লাচিত বৰফুকনৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধত অসমীয়াৰ সেনাৰ বিজয়ৰ স্মৃতিত লাচিত দিৱস হিচাপে পালন কৰা হয়। মহান বীৰ লাচিত বৰফুকনৰ জন্ম হৈছিল 1622 খ্ৰীষ্টাব্দৰ 24 নৱেম্বৰ তাৰিখে। তেখেতৰ দেউতাকৰ নাম আছিল উমাই তামুলী বৰবৰুৱা। লাচিত বৰফুকন সৰুৰ পৰাই কৰ্মনিষ্ঠ তথা সততা আৰু দেশৰ প্ৰতি অধিক প্ৰেম আছিল। লাচিত বৰফুকন আহোম সেনাৰ প্ৰধান সেনাপতি আছিল। আহোম আৰু মোগল সেনাৰ মাজত যুদ্ধ হৈ থাকোঁতে এবাৰ লাচিত বৰফুকনে তেখেতৰ মোমায়েকক এক ৰাতিৰ ভিতৰত দেৱাল এখন বজাব কৈছিল। লাচিত বৰফুকনে যেতিয়া কাম চাবলৈ আহিলে তেতিয়া দেখিলে যে দেৱালৰ কাম আধাও আগবঢ়া নাই। মোমায়েকক দেখিলে যে কাম নকৰি টোপনি মাৰি আছিল। মোমায়েকৰ কামৰ প্ৰতি এলা দেখি খং উঠি পেলাই দেখোঁত কয় মমি ডাঙৰ নাই বুলি কৈ হেং ডাঙেৰে ডিঙি কাটি দিলে আৰু তেওঁ নিজৰ নেতৃত্বত পোৱা হোৱা আগতেই দেৱালখন বনাই সম্পূৰ্ণ কৰিলে। এনেকুৱা আছিল তেওঁৰ দেশভক্তি আৰু বীৰত্ব। ধন্যবাদ, মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব দেই। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই। থেংক ইউ, বাই বাই।